প্ৰতিজন অসম প্ৰেমীৰ বাবে এক ভাল খবৰ, অসমখনক জনাৰ বাবে আগ্ৰহী প্ৰতিগৰাকী পঢ়ুৱৈৰ বাবে এক সুখবৰ, কাৰণ অসম সন্দৰ্ভত সকলো বিষয় সামৰি প্ৰকাশ পাবলৈ গৈ আছে শান্তনু কৌশিক বৰুৱাদাৰ সম্পাদনাত সংক্ষিপ্ত অসম বিশ্বকোষ। সঞ্জীৱন প্ৰকাশনৰ উদ্যোগত পাঁচটা খণ্ডত প্ৰকাশ পাবলগীয়া এই বিশ্বকোষখনৰ প্ৰথমটো খণ্ড অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছে। বিশ্বকোষ প্ৰকল্পৰ দৰে এক মহান উদ্দেশ্যৰ প্ৰকল্পৰ সৈতে জড়িত হবলৈ পাই আমি নিজকে ধন্য মানিছো আৰু আমি সুখী অনুভৱ কৰিছো। আমি আশাবাদী এই বিশ্বকোষখনে, এই প্ৰকল্পটোৱে অসম সন্দৰ্ভত বিভিন্ন তথ্য প্ৰদান কৰিবলৈ সক্ষম হ'ব আৰু বিশেষভাৱে অসমৰ জাতি জনগোষ্ঠীসমূহৰ ভাষা সাহিত্য সংস্কৃতি সন্দৰ্ভত বিভিন্ন আমোদজনক সমল যোগান ধৰিবলৈ সক্ষম হ'ব। তাৰ বাবে প্ৰয়োজন হ'ব সকলোৰে সহযোগিতা আৰু আশীৰ্বাদ। সংক্ষিপ্ত অসম বিশ্বকোষৰ প্ৰথমটি খণ্ডৰ মূল্য হ'ব 800 টকা, কিন্তু অগ্ৰিম ভক্তিৰ পঢ়ুৱৈসকলে 600 টকাতে এই প্ৰথম খণ্ডটি লাভ কৰিব। গতিকে সকলোৱে সাজু হওক সংক্ষিপ্ত অসম বিশ্বকোষৰ প্ৰথমটি খণ্ড সংগ্ৰহ কৰিবৰ বাবে।